মাজুলীত শাসক বিরোধীৰ মাৰথান প্ৰচাৰ, তিনি বিৰোধী দলৰ সভাপতিৰ প্ৰচাৰ সভা, অজাব কংগ্ৰেছৰ প্ৰাৰ্থী চিত্ৰ বসুমতাৰীৰ হৈ প্ৰচাৰ শিৱসাগৰৰ বিধায়ক অখিল গগৈ, মাজুলীৰ গড়মূৰ চিৰাম শ্ৰীলৈ পঞ্চায়তৰ তিনি প্ৰচাৰ সভাত অংশগ্ৰহণ, কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, অজাপৰ সভাপতি লুৰিণজ্যোতি গগৈৰো প্ৰচাৰ। প্ৰচাৰত অংশ লৈছে প্ৰাক্তন মন্ত্ৰী ৰাজীৱ লোচন পেগুৱে। ইফালে ভুৱনগামৰ হৈ মন্ত্ৰী পীযুষ হাজৰিকা, মন্ত্ৰী বিমল বৰা, মন্ত্ৰী ডাক্তৰ ৰণুজ পেগুৰ চাৰিখন প্ৰচাৰ সভাত উপস্থিত। কৌৰৱে ৰজা আছিল ধৃতৰাষ্ট্ৰ নহয় জানো? গতিকে এই কৌৰৱ আৰু পাণ্ডৱৰ যুঁজত আমি চবে আমি পাণ্ডৱী দিয়া পাণ্ডৱে আমি যুঁজিবলৈ বিচাৰিছো, গম পাইছেনে? কৌৰৱৰ জৰিয়তে আমি যুঁজিবলৈ বিচাৰিছো। কৌৰৱৰ কোন কোন আছে? কৌৰৱে আমাৰ পৰাই গৈ আমাৰ ককাই ভাই সকলে আছে। এতিয়া আমাৰ বদনাম গাব খোজে তেওঁলোকে, যেনেকে ৰণুজ পেগুৱে এতিয়া মন্ত্ৰী। ৰণুজ পেগু আমি সংগ্ৰামী নেতা হিচাপে আমি মানিছিলো, আমি গুৰু হিচাপে মানিছিলো। এতিয়া উপায় নাই, যেনেকে গুৰু দ্ৰোণাচাৰ্যই কৌৰৱৰ পক্ষ লৈছিল, ৰণুজ কৌৰৱৰ পক্ষ ল'বলগীয়া হৈছে। হৈছে না হোৱা নাই? ভীষ্ম পিতাও কৌৰৱৰ পক্ষ লৈছিল। গতিকে আমি সেই যুদ্ধখন, এই মহাভাৰতৰ এই যুদ্ধখন, কুৰুক্ষেত্ৰ ৰণখন আমি কৰিবলৈ মাজুলীত আহিছো। আমাৰ যুধিষ্ঠিৰ হিচাপে আমাৰ অখিল গগৈ ডাঙৰীয়া আছে, ভীম হিচাপে লুৰিণজ্যোতি গগৈ ডাঙৰীয়া আছে, মই অৰ্জুন হৈ যুঁজিবলৈ বিচাৰিছো। চিত্তৰঞ্জন বসুমতাৰী অসমৰ সংগ্ৰামী নেতা আৰু ভুৱন গাম অসমৰ জনজাতিসকলৰ টকা খোৱা এজন ঘাগু ব্যক্তি। গতিকে যিজন মানুহে অসমৰ জনজাতি ৰাইজৰ টকা খায়, যিজন মানুহে মাজুলীৰ গৰাখহনীয়া সমস্যাৰ সমাধান কৰাৰ কাৰণে অহা টকাৰ আত্মসাত কৰে, সেই মানুহজনক ভোট দিয়া মানে নিজৰ ভৰিত নিজে কুঠাৰ মৰাটো বুজাব। গতিকে অসমৰ জাতীয় জীৱনৰ এটা চিনাকি নাম চিত্তৰঞ্জন বসুমতাৰী, বৃহৎ নদী বান্ধৰ বিৰুদ্ধে যুঁজৰ এজন অন্যতম সেনানী চিত্তৰঞ্জন বসুমতাৰী, আৰু অসমৰ বিদেশী সমস্যা সমাধানৰ কাৰণে আগবাঢ়ি যোৱা সদৌসম ছাত্ৰ সন্থাৰ এজন গুৰুত্বপূৰ্ণ নেতা, প্ৰাক্তন নেতা চিত্তৰঞ্জন বসুমতাৰী, তেওঁক ভোটদান কৰিবৰ কাৰণে মই আপোনালোকক সকলোকে, মাজুলীবাসী ৰাইজক আহ্বান জনাইছোঁ। আমি সকলোৱে জনা দৰকাৰ যে বিজেপি চৰকাৰৰ দিনত আৰু তাৰ আগত কংগ্ৰেছ চৰকাৰৰ দিনত ভুৱন গামে জনজাতি ৰাইজৰ নামত অহা টকা ভালকৈ গোগ ৰাখে তেওঁ গিলি পেলাইছে। গতিকে এই মুহূৰ্তত আমি ভুৱন গামক সকলোকে পৰাস্ত কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। তদন্ত নহ'লে কোনদিন আচলতে ভুৱন গাম এজন মেনেজ মাষ্টাৰ, তেওঁ বিভিন্ন প্ৰকাৰে টকা পইচা দি তেওঁ যি কেলেংকাৰী কৰিছিলে সেই কেলেংকাৰী গাপ দিবলৈ চেষ্টা কৰিছে, কিন্তু এতিয়া যিহেতু তেওঁ বিধায়ক উঠিলে তেওঁ আৰু কেতিয়াও সাৰি যাব নোৱাৰে। তেওঁৰ এতিয়াৰ যিবিলাক কেলেংকাৰী এতিয়াৰ পৰা সকলোৱে গুৰুত্ব দি ল'ব। এতিয়া সেইকাৰণে আমি আগৰ যি কেলেংকাৰী, এই যে তেওঁ জনজাতি গৃহ জ্বলাই দিছিলে বা জ্বলাই দিয়াৰ ঘটনা সংঘটিত হৈছিলে, এই ঘটনাৰ তদন্ত আমি বিধানসভাত দাবী উত্থাপন কৰিম আৰু তেওঁক অনতিবিলম্বে গ্ৰেপ্তাৰ কৰিবৰ কাৰণেও দাবী উত্থাপন কৰিম।